মৰমৰ দ্বিতীয় শ্ৰেণী অকণিহঁত, তোমালোক নিশ্চয় কুশলে আছা। মই তোমালোকক কাৰ্যপত্ৰৰে কাৰ্য কিছুমান দি আছোঁ, মাজে মাজে দি আছোঁ মানে এটা কাৰণে যিখিনি দৰকাৰী মই সেইখিনি দি আছোঁ, শিকিবলগীয়া য'ত তোমালোকৰ কথা থাকে। আজি মই তোমালোকলৈ লৈ আহিছোঁ 48 পৃষ্ঠাৰ। তোমালোকে হয়তো কোনোবাই কৰিছা এখন, কোনোবাই নাইও কৰা চাগে, যিসকলে নাই কৰা সেইসকলে আগতীয়াকৈ শিকি থোৱা। ঠিক আছে, এতিয়া চোৱাচোন ইয়াত কি লিখা আছে। শব্দ লিখোঁ আহা, শব্দ লিখিবলৈ তোমালোকে শব্দ সাজিবলৈ তোমালোকে এতিয়া কিমান শব্দ সাজিবলৈ পাইছা নহয়নে বাৰু? এতিয়া একেবাৰে সহজ কথা, শব্দ সাজিবলৈ সহজ কথা। ইয়াত কি কৈছে, অনুস্বৰ দি দি লিখিবলৈ কৈছে, একেবাৰে সহজ, তোমালোকে পাৰিবাই। মধুৰে থৰ একাৰ লগত এইটো এনেকৈ দিলে অনুস্বৰ দিলে কি হ'ব, ঠেং। খৰ লগত অনুস্বৰ দিলে কি হ'ব, খং। গতিকে একেবাৰে সহজ, এইটো বিসৰ্গ, বিসৰ্গ একেবাৰে ব্যঞ্জন বৰ্ণৰ শেষৰটো বৰ্ণ বিসৰ্গ, হয়নে? বট আকাৰে বা বিসৰ্গ, বাহ। হচ উ বিসৰ্গ, উহ। বা বা কয় যে উহ দুখ পালোঁ দে, সেইটো হচৰ লগত বিসৰ্গ দি দিবা। তাৰপিছত পুনৰ পথ হচৌ কাৰে পু দন্ত্য ন বিসৰ্গ দিলে কি হ'ব, পুনৰ। আমি কেনেকৈ পঢ়িব লাগে মই সেইটো তোমালোকে শিকাইছোঁ, পুনৰ পুনৰ মানে বাৰে বাৰে। গতিকে একো টান নহয়, ঠিক তেনেদৰে এইখিনিও টান নহয়। মই পিছলৈ যাম, তাৰমানে তোমালোকক এইখিনিটো একেবাৰে সহজ। ইয়াত উঙ দি পেলাই মাজত উঙ আছে, এই উঙটো লগলগাই লগলগাই তোমালোকে শব্দ সাজিবলৈ। মোৰ ধৰণে দত আকাৰে দা উঙ ৰ ডাঙৰ, নহয়নে? কি হ'ব, আমি শব্দটো কি পাম, ডাঙৰ। দা মোৰ ধৰণে দত আকাৰে দা উঙ ৰ ডাঙৰ। ম উঙ হ মঙ, এইটো জানিবাই। দন্ত্য নত আকাৰে না উঙ ল, এইটো পাৰিবা, এইটো দিয়াই আছে। গতিকে এইটো তোমালোকে লিখি চাবা, ম উঙ হ মঙ, মঙ চিনি পোৱা নহয়। তাৰপিছত চাওঁ দেই, তাৰপিছত মই সহজ কথাখিনি তোমালোকক নিদিওঁ, অকণমান যিখিনি জানিবলগীয়া, অকণমান জটিল তোমালোকে পোৱা সেইখিনি কথা মই তোমালোকক দিম। এতিয়া এই ছবিখনলৈ মন কৰা, ছবি চাই নাম কওঁ আৰু লিখোঁ আহা। ইয়াতে কিন্তু এটা কথা আছে, উঙ যেতিয়া অনুস্বৰ ব্যৱহাৰ কৰিবা, যদি সেই ব শব্দটো লিখাৰ পিছত ৰ ব্যৱহাৰ কৰিবলগীয়া হয়, তেতিয়া কিন্তু অনুস্বৰটো নবহে আকৌ। ঠিক ঠিক কেনেকৈ মানে কথাটো তোমালোকে বুজি লোৱা। ৰঙৰ যদি ৰঙৰ বুলি কওঁ, বহুতে এই কথাটো ভুল কৰে, অনুস্বৰটো দি পেলাই ৰ এটা দি দিওঁ, ৰং ৰ হৈ যায়। কিন্তু সেইটো যেতিয়া ৰ ব্যৱহাৰ কৰিম তাৰপিছত, তেতিয়া কিন্তু কি হ'ব, ৰ অনুস্বৰটো নবহে, কি বহিব, ৰঙৰ। মই এইখিনিতে তোমালোকক পটককৈ অকণমান লিখি দিছোঁ, ৰঙৰ, লিখিছানে? ৰঙৰ বেলেগ এটা বৰ্ণ বহিলে মানে ৰঙৰ। এতিয়া খং যেনিবা, খং খত অনুস্বৰে খং আছে, নহয়নে? খং, এতিয়া খঙৰ লগত যদি আমি কওঁ যে খঙত, খঙত সি আজি বেয়াকৈ মানে হেৰি মাৰ খালে, এনেকৈ কওঁ যদি তাৰ বৰ খং উঠিছে, সেইটোত একো নাই, এটা শব্দ। যদি কওঁ খঙৰ ভ্ৰমকত সি ওলাই গৈছে, তেতিয়া খঙৰটো কি হ'ব, খ ঙ ৰ, কিন্তু ইয়াত অনুস্বৰ নবহে, সেইটো মন কৰিবা। দলঙৰ অনুস্বৰ নবহে, সেইটো মন কৰিবা দেই। এই কথাটো তোমালোকে আগলৈকে শিকি থোৱা, বহুতে ডাঙৰলৈকে ভুল কৰে, বেনাৰবোৰতো ভুল কৰে, ভুলকৈ লিখে। ঠিক আছে, এতিয়া এইটো ছবিটো কিহৰ বাৰু, এইটো ধৰিব পাৰিছানে? ছবিটো এইটো বাৰু ধৰিব পাৰিছোঁ, দলং, নহয়নে? দলং এইটো কিহৰ ছবি বা ধৰিব পৰা নাই? এইটো হ'ল সিংহ, এইটো হ'ল, এইটো বা কিহৰ ছবি ধৰিব পৰা নাই, চাবাচোন তোমালোকে এইটো কিহৰ ছবি, কিহৰ লগত মিলে, ছবিবোৰ স্পষ্ট নহয় কাৰণে বৰ দিগদাৰ। এই অনুস্বৰ থকা শব্দই হ'ব, এইটো ধৰিব পাৰিছোঁ, অনুস্বৰ থকা শব্দই, এইটো সিংহ, এইটো দলং, নহয়নে? দন্ত্য দ লত অনুস্বৰে লং, সিং, সিংহ নকয়, বহুতে সিংহ বুলি কোৱা, সিংহ, সিংহ, দেখিছানে? এনেকৈহে সিংহ, দলং। যদি দলঙত বুলি কয় ৰ ত আৰু পিছত এটা শব্দ বৰ্ণ বহুৱাবলগীয়া হয়, তেতিয়া
অনুচৰ নবহি তাৰ লগত উঙ বহিব, সেইটো মনত ৰাখিবা দেই। ইয়াত কিতাপত নাথাকিলেও মই তোমালোকক শিকাই দিছোঁ। তাৰপিছত আৰু এটা কথা আছে, এইখিনি কি আছে, অঁ পঢ়ুৱা, ৰং ৰং নানা ৰং কিনিবলৈ যাওঁ, ৰং পুৰ অভিমুখে আমি আগুৱাওঁ, ৰং ৰং নানা ৰং কিনিবলৈ যাওঁ, ৰং পুৰ অভিমুখে আমি আগুৱাওঁ, সেইকেই দেই এইটো কথা। তাৰপিছত কাৰ্য নং বাৰটোত কি আছে চোৱাচোন, শেষৰ ধ্বনিৰ মিল থকা দুটাকৈ শব্দ লিখোঁ, ইয়াত দিয়া আছে শেষৰ ধ্বনি মিল থকা। এতিয়া শেষৰ ধ্বনি মিল থকা শব্দবোৰ তোমালোকে প্ৰায়ে শিকিব লাগিব দেই, এইটো মনত ৰাখিবা। ৰং নহৈছানে, এই ৰঙৰ লগত মিলা, তাৰমানে শেষৰ ধ্বনি মানে কি, এই অনুস্বৰৰ কথা কৈছে, ৰঙৰ লগত কি মিলিব, লং, লত অনুস্বৰ লং, খং, চং, ঢং, সেইবোৰো হ'ব, বৰ ঢং দেখুৱাইছে বুলি যে কয় সেই তেনেকুৱা সেইবোৰ। তাৰপিছত ৰঙা, ৰঙাৰ লগত কি মিলিব, ৰঙা, ভঙা, চিঙা, এইবোৰো মিলিব, ৰঙা চঙা বুলিও কয় নহয়, ৰঙা চঙা পৰি গ'ল, ৰঙা, ভঙা, মুঠতে শেষৰ ধ্বনিটো মিল হ'ব লাগে। চুঙা এইটো হ'ব, প্ৰথম চতুচকাৰে চু ঙত আকাৰেঙা, গতিকে মই এইখিনি দিছোঁ তোমালোকে। সেইটো কথা ইয়াত শিকিবলগীয়া কথা এটাই, যেতিয়া অনুস্বৰ থাকে তেতিয়া কি হ'ব, তাৰ পিছত থকা মানে এইটো যদি উঙৰ মানে অনুস্বৰ সলনি আমি উঙ বহুৱাব লাগিব। মই ক'লোৱেই নহয় দলঙত দলং ত বুলি লিখিলে নহ'ব, দলঙত উঙ দিব লাগিব, খঙত ৰঙৰ, ৰঙৰ ৰঙৰ বাহাৰ, পানী ৰং, পানী ৰঙৰ ছবি আঁকা কয় নাই, তেতিয়া ৰং অনুস্বৰটো দিলে নহ'ব, সেইটো কথা তোমালোকে মনত ৰাখিবা। ঠিক আছে, আজিলৈ আহোঁ, মই আকৌ এনেকুৱা ক্ৰিটিকেল কথাবোৰ শিকাই দিম, আগলৈকে এইটো ভুল নকৰিবা। ঠিক আছে, সকলোৱে মোৰ ভিডিঅ'বোৰ লাইক কৰিবা, মই নিতৌ এটা এটা কথা তোমালোকক শিকায়েই যাম।